এভরিওয়ান, কি খবর? আশা করো সকলো ভালে আছে। আর মই পূর্বী পুনর্বার স্বাগতম জানাইছো মোৰ অন্য এটি নতুন ভিডিওলে। চণ্ডিকা মাৰ দর্শন কৰি আহিলোঁ, ভাবিলোঁ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ। বহুদিনৰ মূৰত দর্শন কৰি আহি মনটো খুব ভাল লাগিলে। মই এই বছৰটোত, মানে নতুন বছৰটোত, ক'তো মন্দিৰ তেনেকৈ দর্শন হোৱা মানে হ'ব পৰা নাছিলোঁ। ইটো সিটো মানে সুবিধাটো মিলা নাছিলে, গতিকে দর্শন কৰি আহি খুব মনটো ভাল লাগিলে। ভিডিওটি শেষলৈকে চালে গম পাব কেনেকুৱা মানুহৰ ভিৰ হৈছে। গতিকে বলক ভিডিওটি এতিয়া আৰম্ভ কৰোঁ। এয়া চাকচোন মানুহৰ কেনেকুৱা ভিৰ হৈছে। ইয়াতে পকা ভোগ বনোৱা হয় আৰু ইয়াতে এয়া মন্দিৰৰ পিছফাল। ইয়াতে মানে শৰাই সজাই থকা হৈছে। শৰাই সজাবলৈ এটা বিশেষ ঘৰ এটাও নিৰ্মাণ কৰি থৈছে, তাতো শৰাই সজাবলৈ ঠাই নোহোৱাই গৈছে। সেইকাৰণে ইয়াতে মানুহৰ ভিৰ আৰু ইয়াতে চেণ্ডেল ৰাখি ভিতৰত প্ৰৱেশ কৰিছে মানুহে। বাহিৰৰ পৰিৱেশটো চাওকচোন, সঁচাই বহুত ধুনীয়া আৰু মানুহৰ ইমান যে ভিৰ হৈছে। আৰু ইয়াতে বাহিৰত ধূপ চাকি জ্বলাব পাৰি, ধূপ চাকি ধুনীয়াকৈ জ্বলাব পৰা সুবিধা কৰি দিছে। চাওক ইয়াতো ভিৰ লাগিছে মানুহৰ লাইন। মা চণ্ডিকা দেৱী অতীতৰ পৰাই এটা পৰিচিত নাম। ৰামায়ণ মহাভাৰতৰ দিনৰ পৰাই চণ্ডিকা দেৱীক পুনৰভাৱে প্ৰতিষ্ঠা কৰা হৈছিল। তাৰপিছত সঁচা বা সাৰ্থক হিচাপে সাৰ্থক ৰূপত প্ৰতিষ্ঠা কৰে ৰজা চন্দ্ৰধৰ অৰ্থাৎ চান্দ সদাগৰে। কেতিয়াবা মই চান্দ সদাগৰ মেৰঘৰ আপোনালোকক ভিডিঅ' শ্বেয়াৰ কৰিম, ভাল লাগে। কিন্তু বহুদিন হ'ল মই সেইফালে যোৱা হোৱা নাই, গতিকে ভিডিঅ' আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম সোনকালে সময় সুযোগ মিলাই। গুৱাহাটীৰ পৰা বেছি দূৰ নহয়, আপোনালোকে আহিব পাৰে। আৰু ওচৰখিনি বাৰু কথা নকওঁ, ওচৰখিনি জানেই, যিখিনি দূৰত আছে তেওঁলোকে গুৱাহাটীৰ পৰা বেছি দূৰ নহয়, আহিলে গমেই পাই যাব। ধুনীয়া ডাঙৰকৈ গেট এখন দি থোৱা আছে ৰাস্তাতে, খুব ধুনীয়া হয় পৰিৱেশটো। আৰু নতুনকৈ ইয়াতে মূৰ্তিসমূহ নিৰ্মাণ কৰিছে, এয়া হৈছে ভোলানাথ। সকলোখিনি মূৰ্তি আছে ইয়াতে। আৰু প্ৰথম গেটৰ ভিতৰত প্ৰৱেশ কৰে গণেশ বাবাৰ মূৰ্তি আপোনালোকে দেখা পাব। তাত সেৱা কৰি এফালৰ পৰা ধুনীয়াকৈ আপোনালোকে সেৱা কৰিব পাৰে, খুব ভাল লাগে পৰিৱেশটো। এতিয়া নতুন নতুনকৈ ধুনীয়া মন্দিৰসমূহ নিৰ্মাণ কৰিছে, কিছুমান কমপ্লিট হৈছে, কিছুমান হোৱা নাই, কৰি আছে কাম এতিয়াও। এয়া চাওক পৰিৱেশ। বিশেষকৈ জেঠ মাহত, ক'ব গ'লে জেঠ মাহত বেছি ভিৰ হয়, মানুহৰ বহুত ভক্তৰ সমাগম হয়, খুব ভাল লাগে। জেঠ মাহত গৈ মই দৰ্শন কৰি আহিলোঁ বহুত দিনৰ মূৰত, এবছৰ হ'ল তেনেকৈ অহা হোৱা নাছিলে, খুব ভাল লাগিলে আহি। আপোনালোকো আহিব, ভাল লাগে পৰিৱেশটো। এয়া চাওক মানুহৰ ভিৰ, যেনিয়ে চাব তেনিয়ে গোটেই মানুহৰ ভিৰ।